জিভিকে ইএমআরআই কর্মচারীৰ ছদিনীয়া প্ৰতিবাদেও সেও মনাব পৰা নাই ৰাজ্য চৰকাৰক। ৰাজ্যজুৰি অচল হৈ পৰিছে জৰুৰীকালীন সেৱা। জিয়াতু ভুগিছে দুৰাৰোগ্য ৰোগত আক্ৰান্ত ৰোগীয়ে ৰোগীৰ আত্মীয়। 108-102ৰ 300+ কৰ্মচাৰীৰ কাকতি মিনতিত গুৰুত্ব দিয়া নাই স্বাস্থ্য বিভাগে। হাজার হাজার কর্মচারীর প্রতিবাদর পিছতো মইমতালি অব্যাহত জিভিকে ইএমআরআই কর্তৃপক্ষর। রাজ্যবাসীর দুঃখ দুর্গতি লৈ কোনো ভ্রুক্ষেপ নাই বিজেপি সরকারের। জিভিকে ইএমআরআই নামক প্রতিষ্ঠানটোয়ে মাত্র প্রতারণা প্রবঞ্চনার বাহিরে আন একো আমাক দিয়া নাই। গতি অসম সরকার আমি বিনম্র অনুরোধ জানাইছো, ইয়াতক যাতে ভয়াবহ পরিস্থিতি হবলে আপনাদের নিদিব। আমি জিভিকে ইএমআরআই আপনাদের নাকি লগাওক। ন্যায্য প্রাপ্তির দাবি 102 আৰু 108 মৃত্যুঞ্জয় সেবার কর্মচারীর অব্যাহত আছে প্রতিবাদ। সোমবারেও রাষ্ট্রীয় স্বাস্থ্য মিশন চমুকৈ NHMৰ মিশন সঞ্চালকৰ কার্যালয়ের সন্মুখত প্রতিবাদকারী কর্মচারী সকলে সাব্যস্ত করিলে উত্তাল প্রতিবাদ। স্বাস্থ্য বিভাগ জিভিকে ইএমআরআই কর্তৃপক্ষের নীরব ভূমিকার বিরুদ্ধেও সরব এই সকল জরুরীকালীন সেবার কর্মচারী। এইবিলাক আমাৰ যি উদ্বোধন কর্তৃপক্ষৰ লগত তেওঁলোক সব মিতি ৰালি হৈ আছে, যাৰ কাৰণে আমাক মাত দিয়া নাই। আমি অসমৰ জনসাধাৰণক দুৰ্যোগৰ সময়ত সহায় কৰিছোঁ, গতিকে আমাৰ কথা শুনক, আমাৰ কথা বুজক। ৰাজ্যৰ স্বাস্থ্যখণ্ডত বহিৰাগত জিভিকে ইএমআরআই প্ৰতিষ্ঠানে থলুৱা অসমীয়াৰ ওপৰত শোষণ চলোৱাৰ অভিযোগ, কৰ্মচাৰীৰ নামত আবণ্টিত ধন লুণ্ঠন চলোৱাৰ অভিযোগ বহিৰাগত প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে। এই যে দুজন ব্যক্তি দুজন কর্মচারী নাই, এই দুজন কর্মচারী সেই পয়সাখিনি কত গেছে? স্বাস্থ্যমন্ত্রী কেউ বিচার নলয়, কিন্তু আমার কিবা এটা করবলে গেলে অসম সরকারে আমার উপর এজমা লগায়। 108-102 জরুরীকালীন সেবার বাহনত থাকিব লাগে মুঠ তিনিটা শিফটত ছগৰাকী কর্মচারী। ইয়ার বিপরীতে চারিগৰাকী কর্মচারী নিয়োগ করিয়েই জিভিকে ইএমআরআই কর্তৃপক্ষই সামৰিছে দায়িত্ব। এই ক্ষেত্ৰত ৰহস্যজনকভাৱে চকুমুদা কুলিৰ ভাও ধৰিছে স্বাস্থ্যমন্ত্ৰীৰ লগতে ব্যাগুম স্বাস্থ্য বিভাগটোৱেও। লুণ্ঠনৰ স্বাৰ্থতে বাহনে প্ৰতি কমকৈ কৰ্মচাৰী নিযুক্তি দিয়াৰ অভিযোগ উঠিছে জিভিকে ইএমআরআইৰ বিৰুদ্ধে। প্ৰতিখন জৰুৰীকালীন বাহনতে দুগৰাকী কৰ্মচাৰীৰ ধন আত্মসাত কৰাৰ অভিযোগ প্ৰতিবাদকাৰীসকলৰ। আৰু জিভিকে ইএমআরআইৰ এই লুণ্ঠনৰ ফন্দিতে এতিয়া একোগৰাকী কৰ্মচাৰীয়ে দৈনিক 8 ঘণ্টাৰ বিপৰীতে 12 ঘণ্টা কৰ্তব্য কৰিবলৈ বাধ্য কৰাৰ অভিযোগ প্ৰতিবাদকাৰীসকলৰ। 2008 চনতে স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে এখন এম্বুলেঞ্চত 6 জন বিষয়া থাকিব, 8 ঘণ্টা 8 ঘণ্টা 8 ঘণ্টাকৈ ডিউটি কৰিব। গতিকে কাৰ আশীৰ্বাদত জিভিকে ইএমআরআই আমাক 12 ঘণ্টা ডিউটি কৰাই আছে? একেদৰে শেহতীয়া 19 মাহৰ বকেয়া ধন কৰ্মচাৰীসকলে লাভ নকৰাৰ তুলিছে অভিযোগ। অতি শীঘ্ৰে কৰ্মচাৰীসকলক ধন আদায় দিয়াৰ দাবী প্ৰতিবাদকাৰীৰ। অনুৰোধ কৰিছোঁ যে চৰকাৰৰ মানুহ বহিব লাগে, আলোচনাত এটা কনক্ৰিট ডিচিশ্যন দিব লাগে অতি সোনকালে। যেতিয়ালৈকে আমি এটা শুদ্ধ ডিচিশ্যন নাপাওঁ, যেতিয়া লিখিতৰ ওপৰত কিবা এটা নাপাওঁ গভৰ্ণমেণ্টৰ পৰা, তেতিয়ালৈকে আমি ইয়াৰ পৰা কিন্তু নেযাওঁ। আমি ভাগৰি গৈছোঁ। যদি চৰকাৰে ইচ্ছা কৰে 1 ঘণ্টাটো সমাধান কৰিব। কৰ্মচাৰীসকলৰ দাবী প্ৰাপ্য মৰ্যাদা আদায় নোপোৱা পৰ্যন্ত প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিব। সোমবাৰে প্ৰতিবাদকাৰীসকলৰ সৈতে ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ মিছন সঞ্চালক আলোচনাত বহে যদিও কৰ্মচাৰীসকলে লাভ নকৰিলে কোনো সুফল। প্ৰতিবাদকাৰীসকলৰ স্পষ্ট ঘোষণা জিভিকে ইএমআরআই কৰ্তৃপক্ষৰ লিখিত প্ৰতিশ্ৰুতি অবিহনে 108 আৰু 102 জৰুৰীকালীন সেৱাৰ বাহনৰ নুঘূৰে চকা। কেমেৰা পাৰ্চন তপনৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18, অসম, নৰ্থ ইষ্ট।